নমস্কাৰ বন্ধুসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনালোঁ। চ' বন্ধুসকল, যিহেতু বহুতে কমেণ্ট কৰি আছিলে যে নিযুত মইনা আঁচনি আৰু বাবু আঁচনিৰ যিহেতু ফৰ্মখন ফিল আপ কৰি দেখাব লাগে। চ' মই এই ভিডিঅ'টো তোমালোকক দেখাই দিম কেনেদৰে তোমালোকে নিযুত মইনা আঁচনি আৰু নিযুত বাবু আঁচনিৰ ফৰ্মখন কেনেদৰে ফিল আপ কৰিব পাৰিবা। তোমালোকে কোনো ভুল নকৰিবা, কাৰণ ভিডিঅ'টো প্ৰথমতে সকলোৱে ভালদৰে চাই ল'বা, কাৰণ এটা ভুল কৰিলে তোমালোকৰ যোনটো পে'মেণ্টটো হয় নিযুত মইনা আঁচনি আৰু নিযুত বাবু আঁচনিৰ পে'মেণ্টটো হয়, পে'মেণ্ট তোমালোকে নাপাবা। ঠিক আছে, তোমালোকক মই ধুনীয়াকৈ A to Z ধুনীয়াকৈ মই একদম সহজভাৱে বুজাই দিম। তোমালোকে চাই পেলাই ধুনীয়াকৈ মানে ফৰ্মখন ফিল আপ কৰিব পাৰিবা। আৰু যদি চেনেলটো নতুনভাৱে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰিব নাপাহৰিব। ঠিক আছে, আৰু ডকুমেণ্ট কি লাগিব সকলো ডিটেইলছ মই ধুনীয়াকৈ বুজাই দিম। তোমালোকে ভিডিঅ'টো চাই পেলাই চব গম পাই যাবা। ঠিক আছে, সকলোকে স্ক্ৰীণত দেখাই দিওঁ কেনেদৰে ফৰ্মখন ফিল আপ কৰিব লাগে। চাই লোৱা, যোনবিলাকে নিযুত বাবু আঁচনিৰ যোনটো ফৰ্মখন পাইছা, ঠিক এনেদৰে এখন তোমালোকে ফৰ্ম পাইছা, মই দেখাই দিছোঁ। চাই লোৱা গোটেইখন। এই ফৰ্মখন তোমালোকে ফিল আপ কৰিব লাগিব। কেনেদৰে ফিল আপ কৰিবা তোমালোকে এই ভিডিঅ'টো চাই লোৱা, কাৰণ এটা ভুল হ'লে তোমালোকৰ পে'মেণ্টটো পোৱা কেঞ্চেল হৈ যাব, তোমালোকৰ ফৰ্মখন ৰিজেক্ট হৈ যাব। আৰু ফৰ্ম এবাৰ দিয়াৰ পিছত তোমালোকক আকৌ মানে বাৰে বাৰে ফৰ্ম নিদিয়ে। ঠিক আছে, তো ভিডিঅ'টো ভালদৰে চাই ল'ব প্ৰথম ভিডিঅ'টো শেষ হ'লে, তাৰপিছতে ফৰ্মখন ফিল আপ কৰিব। নহ'লে ভিডিঅ'টো চাই তোমালোকে ফৰ্মখন ফিল আপ কৰিব পাৰা। তো পোনপ্ৰথমে আহিবা, যিহেতু এখন UG হয়, যোনবিলাকে এবাৰ গ্ৰেজুৱেশ্যনৰ নাম লগাইছে, মানে ফাৰ্ষ্ট ছেমিষ্টাৰৰ তোমালোকৰ কাৰণে, যোনটো BA BSc আৰু BComৰ কাৰণে। ঠিক আছে, নিযুত বাবু আঁচনি। ইয়াত তোমালোকে প্ৰথম ইয়াত তোমালোকে নামটো দিব লাগিব। মই দেখাই দিছোঁ, চাই লোৱা। ইয়াত তোমালোকৰ নিজৰ যোনটো নামটো হয়, নিজৰ নামটো এইখিনিত দি দিবা। ঠিক আছে, বাকী ইয়াত তোমালোকৰ ডেট অফ বাৰ্থটো দিবা। ডেট অফ বাৰ্থটো তোমালোকৰ যদি বোলে মোৰ 1 আগষ্ট হয়, চ' মই 1 আগষ্ট এইখিনি তোমালোকে 0 দিবা, এইখিনি 1 দিবা, তাৰপিছত এইখিনি 0 দিবা আৰু এইখিনি 8 দিবা। বাকী এইখিনি তোমালোকৰ কিমান চনত তোমালোকে জন্ম হৈছিলে সেইখিনি দি দিবা। বাকী নেক্সট দেখা হৈছে নেম অফ ফাদাৰ, মাদাৰ এণ্ড গাৰ্জেন। তোমালোকৰ ঘৰখনত মানে মুৰব্বী কোন হয়, চ' তোমালোকৰ ঘৰখনৰ মুৰব্বী যিহেতু দেউতা হয়, চ' দেউতা দি দিবা। যদি মা হয় মা দিবা, চিলেক্ট কৰি তোমালোকে নামটো লিখি দিবা। নেক্সট হৈছে মোবাইল নম্বৰটো, যোনটো এক্টিভ হৈছে, ইয়াত তোমালোকে 10 নম্বৰ মানে মোবাইল নম্বৰটো ইয়াত দি দিবা। ঠিক আছে, বাকী এড্ৰেছটো দেখা পাইছে তোমালোকে। এই এড্ৰেছটো তোমালোকে যোনটো গাঁওখন দেখিছা, ভিলেজ অৰ টাউন অৰ চিটি, চ' তোমালোকৰ কোনখন হয়, চ' ভিলেজত চিলেক্ট কৰিবা, তাৰপিছত ভিলেজখন দিবা নামটো লিখি। বাকী তোমালোকে ইয়াত পিনটো তোমালোকৰ যোনটো হয়, চ' পিন নম্বৰটো ইয়াত ধুনীয়াকৈ দি দিবা। ঠিক আছে, বাকী তোমালোকে যোনটো দেখা পাইছা ব্লেক অফ যোনটো মিউনিচিপেলিটি অফ টাউন কমিটি, তোমালোকে ইয়াত ব্লকটো হয়, তোমালোকৰ যোনটো ব্লক হয়, চ' ব্লকটো চিলেক্ট কৰিবা। ব্লকটো চিলেক্ট কৰি পেলাই তোমালোকে ইয়াত ব্লকটো লিখি দিবা। ঠিক আছে, তাৰপিছত চোৱা, মই ধুনীয়াকৈ দেখাই দিছোঁ, চাই লোৱা। তাৰপিছত তোমালোকে কৰিবা কি, যোনটো দেখাইছা পুলিচ ষ্টেচন, চ' পুলিচ ষ্টেচনখন দিবা, তাৰপিছত ডিষ্ট্ৰিক্টখন দিবা। বাকী তোমাৰ নেম এণ্ড LAC এইটো চাই লোৱা, এইটো বহুতখিনি কনফিউজ হয়। তোমালোকে এইটো যোনটো দেখা আছে নেম অফ LAC, যোনটো ৰেচিডেণ্ট হয়, চ' সেইটো তোমালোকে যদি নাজানা তোমালোকে কি কৰিবা চাই লোৱা। তোমালোকে গুগলত যাবা, মই দেখাই দিছোঁ। তোমাক গুগলত গৈ পেলাই তোমালোকে চাৰ্চ কৰিবা যোনখন তোমালোকৰ ডিষ্ট্ৰিক্ট হয়। চ' মই যাৰ মানে কাম কৰি দিছোঁ, মই এপ্লাই কৰি দিছোঁ, তাৰ হৈছে নগাঁও ডিষ্ট্ৰিক্টৰ। চ' নগাঁও ডিষ্ট্ৰিক্ট LAC বুলি এনেকৈ চাৰ্চ কৰিবা। চাৰ্চ কৰাৰ পিছত এনেদৰে আহিব, যোনটো দেখা পাইছা ৰহা হওক কিবা হওক সকলোবোৰ ডিষ্ট্ৰিক্টৰ এনেদৰে শ্ব' কৰিব। ঠিক এনেদৰে কৰাৰ পিছত তোমালোকৰ যোনখন মানে তোমালোকৰ হয়, চ' এনেকৈ চাই ল'বা। যিহেতু মই যাৰ হৈছোঁ ৰহা SC হয়, তো 61 হয়, তোমালোকে এনেদৰে লিখিবা, চাই লোৱা। ইয়াত তোমালোকে যোনটো দেখা পাইছা, যোনটো LAC নম্বৰ, ইয়াত তোমালোকে 61 বুলি দি পেলাই তোমালোকৰ য'ৰ হয়, চ' যিহেতু ৰহা হয়, চ' ৰহা SC ধুনীয়াকৈ তলত দি দিবা, মানে লিখি দিবা। ঠিক আছে, যোনখন হয় ধুনীয়াকৈ গুগলত চাৰ্চ কৰি পেলাই লিখি দিবা। তাৰপৰা নেম অফ দি ইনষ্টিটিউশ্যন ফ্ৰম হুইচ পাছ, তোমালোকে কোনখন কলেজ বা হায়াৰ ছেকেণ্ডেৰীৰ পৰা তোমালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলা, সেই কলেজখন বা হায়াৰ ছেকেণ্ডেৰীখনৰ নামটো ধুনীয়াকৈ ইয়াত ফিল কৰি দিবা। ঠিক আছে, বাকী লাষ্ট এক্সামিনেশ্যন পাছ, যিহেতু লাষ্ট এক্সামিনেশ্যন পাছ হায়াৰ ছেকেণ্ডেৰী কেতিয়া কৰিছিলা দি দিবা। যিহেতু 2026 চন হয়, চ' 26 চন দিবা। বাকী ইয়াত তোমালোকৰ যোনটো ৰোল নম্বৰটো হয়, চ' ৰোল নম্বৰটো ইয়াত দি দিবা, ধুনীয়াকৈ ফিল কৰি দিবা, যোনটো হায়াৰ ছেকেণ্ডেৰী তোমালোকে পাইছিলা। বাকী নেম অফ ইনষ্টিটিউশ্যন কাৰেণ্টলি এনৰোল্ড ইন, এইটো কিন্তু কনফিউজ বহুতে কৰে, চোৱা, এইটো মানে বহুতে বুজি নাপায়। চ' মই বুজাই দিছোঁ, চাই লোৱা। তোমালোকে এইটো কি কৰিবা, তোমালোকে যোনখন কলেজত বা মানে কলেজত আৰু তোমালোকে মানে যোনখন কলেজত তোমালোকে বৰ্তমান নাম লগাইছা, চ' সেই কলেজখনৰ নামটো তোমালোকে ইয়াত ফিল কৰি দিব লাগিব। ঠিক আছে, বাকী এইটো চমৰত যোনটো এনৰোলমেণ্ট নংটো হৈছে, এইটো তোমালোকৰ হাতত যিহেতু নাই, তোমালোকে এইটো চিন্তা কৰিব নালাগে। তোমালোকে এইটো মানে ফিল নকৰিবা, এইটো তোমালোকে কলেজত ক'লে তোমালোকক কলেজৰ পৰা দি দিব। ঠিক আছে, বাকী কিন্তু যোনটো আগতে যোনটো নিযুত মইনা আঁচনি হওক বা বাবু আঁচনি হওক, যোনটো আধাৰটো মেণ্ডেটৰী ইমান নাছিলে, কিন্তু বৰ্তমান চব মেণ্ডেটৰী কৰি দিলে, ষ্টাৰ মাৰ্ক আহি হৈছে। চ' ইয়াত তোমালোকৰ আধাৰ কাৰ্ডৰ নম্বৰটো দি দিবা, ফিল কৰিবা এইখিনিত। বাকী যোনটো ইয়াত লেখা হৈছে 12 নম্বৰটোত, যোনটো আধাৰ চিট একাউণ্ট নাম্বাৰ, এইটো কিন্তু বহুত খেলি মেলি কয়, এইটো আমি কেনেদৰে কি কৰিম চাই লোৱা। যোনটো আধাৰ চিট যোনটো একাউণ্ট নম্বৰটো হয়, ইয়াত তোমালোকে কি কৰিবা জানানে, যোনটো আধাৰ চিট একাউণ্ট নম্বৰটো, ইয়াত তোমালোকৰ যোনখন একাউণ্ট নম্বৰ তোমালোকৰ আধাৰৰ লগত লিংক আছে, ঠিক আছে,
মই যেহেতু অলৰেডি ভিডিঅ' বনাই থৈছোঁ যোনটো তোমালোকে চাৰ্চ কৰি চাব পাৰা মই দেখাই দিছোঁ এবাৰ চাই লোৱা কেনেদৰে তোমালোকে গম পাবা যে তোমালোকৰ কোনখন একাউণ্ট আধাৰৰ লগত লিংক আছে ঠিক আছে তাক চাবৰ কাৰণে তোমালোকে অফিচিয়েল ৱেবছাইটে আহিব লাগিব মই দেখাই দিছোঁ তোমালোকে গুগল বা ক্ৰমত আহিব তাত NPCI বুলি আধাৰ যোনটো চিডিং বুলি অপশ্যনটো হৈছে তাত ক্লিক কৰি দিবা তাত ক্লিক কৰাৰ পিছত অকণমান ৱেইট কৰিব লাগিব ৱেইট কৰাৰ পিছত ঠিক এনেদৰে আহিব তোমালোকৰ অহাৰ পিছত তোমালোকে যোনটো নেশ্যনেল পে'মেণ্ট কৰ্প'ৰেশ্যন তাতো আহিব পাৰে নহ'লে যোনটো ভাৰত আধাৰ চিডিং দেখা পাইছা NPCI চ' তাত ক্লিক কৰি দিবা তাত ক্লিক কৰাৰ পিছত অকণমান ৱেইট কৰিব লাগিব তাৰপিছত তললৈ যোনটো ক্লিক টু কানেক্ট টু NPCI বেছিক ছাৰ্ভিচ তো তাত ক্লিক কৰি দিবা তাত ক্লিক কৰাৰ পিছত ঠিক এনেদৰে আহিব অহাৰ পিছত তোমালোকে যোনটো কাষ্টমাৰ হয় কাষ্টমাৰ ক্লিক কৰিবা ক্লিক কৰি যোনটো দেখা পাবা ভাৰত আধাৰ চিডিং যোনটো দেখা পাইছা এনেবল চ' তাত ক্লিক কৰি দিবা তাত লিখিব ইউ আৰ বিং ৰিডাইৰেক্ট বুলি আহি যাব অকণমান ৱেইট কৰিবা অকণমান ৱেইট কৰাৰ পিছত ঠিক আপোনালোকৰ আগত শ্ব' কৰিব তাৰপিছত তোমালোকৰ এনেদৰে শ্ব' কৰিব যোনটো আধাৰ চিডিং যোনটো NPCI হয় তোমালোকে ইয়াত কি কৰিবা জানানো আধাৰ মেপ ষ্টেটাছ যোনটো চাইটত দেখা পাবা তো দি পেলাই তোমালোকে ইয়াত আধাৰ কাৰ্ডৰ নম্বৰটো দি দিবা আধাৰ কাৰ্ডৰ নম্বৰটো দি পেলাই যোনটো কেপচাৰটো হয় ফিল কৰি পেলাই চেক ষ্টেটাছত ক্লিক কৰি দিবা মই দেখাই দিছোঁ চাই লোৱা ক্লিক কৰাৰ পিছত তোমালোকে এটা OTP আহিব OTPটো তোমালোকে দি ল'ব লাগিব তাৰপিছত তোমালোকে এনেদৰে চেক কৰিবা মেপিং ষ্টেটাছ যোনটো হৈছে এনেবল DBT এনেদৰে আহি যাব তোমালোকৰ যোনটো বেংক নেমটো হয় যিটো ষ্টেট বেংক অফ ইণ্ডিয়া যাৰ হয় ঠিক এনেদৰে তোমাৰ আগত ধুনীয়াকৈ শ্ব' কৰিব ঠিক আছে তোমালোকে এনেদৰে এবাৰ চেক কৰি ল'বা কাৰণ তোমালোকৰ এইটো মানে আধাৰ লগত যোনবিলাক DBT হৈ থাকিব সেইবিলাকে পে'মেণ্টটো সোমাব সেইকাৰণে ভালদৰে এবাৰ চেক কৰি ল'বা কিছুমানত অলপ খেলি মেলি হ'ব পাৰে ঠিক আছে সেইকাৰণে ভিডিঅ'টো অকণমান দীঘল হ'ব পাৰে চ' তোমালোকৰ অল কনফিউজন মই দূৰ কৰি দিছোঁ কাৰণ তোমালোকৰ অকণমান এটা মিষ্টেক হ'লে তোমালোকৰ ফৰ্মখন ৰিজেক্ট হৈ যাব ঠিক আছে তাৰপিছত ঠিক যেতিয়া চাই ল'বা যোনটো আধাৰ চিট একাউণ্ট নম্বৰটো হয় তোমালোকৰ কোনখন একাউণ্ট আধাৰ লগত লিংক হৈ আছে চ' একাউণ্টখন নম্বৰটো তোমালোকে দি দিবা ঠিক আছে তাৰপিছত নেক্সট হৈছে যোনটো IFSC কোড হৈছে চ' IFSC কোডটো তোমালোকে ফিল কৰিবা যদি IFSC কোডটো নাজানা তোমালোকে কি কৰিবা গুগলত গৈ চাৰ্চ কৰিবা তোমালোকৰ কোনটো বেংকৰ হয় আৰু তোমালোকৰ ব্ৰাঞ্চ কোনটো হয় চ' সেই ব্ৰাঞ্চটো চিলেক্ট কৰি দিয়াৰ পিছত তোমালোকৰ IFSC কোডটো শ্ব' কৰি দিব তোমালোকে সেইটো ফিল কৰি দিবা ঠিক আছে বাকী একাউণ্ট হোল্ডাৰ নেম তোমালোকৰ যিহেতু নিজৰ নামতে আছে কাৰণ নিজৰ একাউণ্টত মানে একাউণ্টখনেই লাগিব চ' তোমালোকৰ একাউণ্টৰ নামটো ধুনীয়াকৈ দি দিবা A to Z ভালদৰে চাই পেলাই বাকী বেংক নেমটো দি দিবা যিহেতু মই যাৰ চাই দিছিলোঁ ষ্টেট বেংক অফ ইণ্ডিয়াৰ আছে চ' SBI বুলি তুমি শ্বৰ্ট ফৰ্মত নিলিখিবা তোমালোকে দীঘলকৈ ধুনীয়াকৈ লিখি দিবা ষ্টেট বেংক অফ ইণ্ডিয়া তো ব্ৰাঞ্চটো যোনটো হয় তোমালোকৰ যোনখন হেৰিত আছে চ' তাত ধুনীয়াকৈ ব্ৰাঞ্চটো দি দিবা বাকী এইটো চাই লোৱা যোনটো ডক্টৰ BK মেৰিট এৱাৰ্ড যোনটো লিখা আছে স্কুটাৰ বুলি যোনবিলাক স্কুটিখন পাইছিলে চ' স্কুটাৰ মানে স্কুটি আৰু যোনবিলাকে পাইছে চ' তোমালোকে এই ফৰ্মখন তোমালোকে মানে বাবু আঁচনিটোৰ কাৰণে তোমালোকে মানে এলিজিবল নহয় আৰু বুজি পাইছা তোমালোকে এখন এপ্লাই কৰাৰ লাভ নাই তোমালোকে যদি নহয় চ' ন' যোনটো ছেকেণ্ড বক্সটো হয় তাত চিলেক্ট কৰি দিবা ঠিক আছে তাৰপিছত তললৈ স্ক্ৰল ডাউন কৰিবা কৰাৰ পিছত দেখা পাবা যোনটো ছিগনেচাৰ অফ হেড ইনষ্টিটিউশ্যন চ' তোমালোকে যোনটো ছিগনেচাৰ অফ হেড ইনষ্টিটিউশ্যন হয় এই চাইনটো তোমালোকৰ প্ৰিন্সিপালে ধুনীয়াকৈ চাইনটো মাৰি দিব বাকী এইটো ছিগনেচাৰ অফ পেৰেণ্ট গাৰ্জেন এইটো তোমালোকে যোনটো চিলেক্ট কৰিছিলা তো চিলেক্ট কৰা তোমাৰ মা চিলেক্ট কৰিছে বা দেউতা চিলেক্ট কৰিছিলা তোমালোকৰ দেউতা বা মায়ে ইয়াত চাইনটো মাৰি দিব ঠিক আছে বাকী ছিগনেচাৰ অফ ষ্টুডেণ্ট দেখা পাইছা তুমি যিহেতু নিজে এপ্লাই কৰি আছা চ' তোমালোকে ইয়াত ধুনীয়াকৈ তোমাৰ চাইনটো ধুনীয়াকৈ মাৰি দিবা ঠিক আছে এইটো হৈছে তোমালোকৰ বাবু আঁচনি ঠিক আছে বাবু আঁচনি ফৰ্মখন যিহেতু মই অলৰেডি ফিল আপ কৰি দিলোঁ যদি কিবা বুজি নোপোৱা তো কমেণ্ট ছেকশ্যনত জনাবা মই ধুনীয়াকৈ আকৌ বুজাই দিম এবাৰ ভিডিঅ'টো গোটেইটো ভালকৈ চাই ল'বা ঠিক আছে বাকী এতিয়া মই দেখাই দিম যোনবিলাকে নিযুত মইনা আঁচনি পাব চ' নিযুত মইনা আঁচনিখন কেনেদৰে ফিল আপ কৰিব প্ৰায় ছেমে আৰু চ' মই তেওঁ দেখাই দিছোঁ চাই এই ফৰ্মখন দেখিছা অসম চৰকাৰৰ যোনটো মুখ্যমন্ত্ৰী নিযুত মইনা স্কিমৰ হয় বাকী দেখা পাইছা যোনটো এপ্লিকেশ্যন UG যোনবিলাক গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছা BA তাৰপিছত BA ছায়েন্স আৰু BCom আৰু দেখা আছে যে চ' তোমালোকে এইটো ফৰ্মখন ফিল আপ কৰিবৰ কাৰণে চাই লোৱা পোনপ্ৰথমে তোমাৰ নেম অফ ষ্টুডেণ্ট তোমালোকৰ নামটো ধুনীয়াকৈ দি দিবা ঠিক আছে বাকী তোমালোকৰ ইয়াত যোনটো দেখা পাইছা নেম এইটো তোমালোকৰ নামটো দিবা ধুনীয়াকৈ ইয়াত তোমালোকৰ ইয়াত ধুনীয়াকৈ যিহেতু ছিংগল হয় চ' ছিংগলেই দিবা চিলেক্ট কৰিবা বাকী তোমালোকৰ ডেট অফ বাৰ্থটো দিবা যিহেতু তোমালোকৰ যদি হয় বোলে মোৰ 8 আগষ্ট চ' তোমালোকে ইয়াত 0 দিবা এইখিনিত 0 দি পেলাই এইখিনি 8 দিবা বাকী তোমালোকে এইখিনি 0 দিবা এইখিনি 8 দিবা বাকী তোমালোকৰ ইয়াৰটো এইখিনি দি দিবা ঠিক আছে বাকী তোমালোকৰ নেম অফ ফাদাৰ যোনটো দেখা পাইছা নেম অফ ফাদাৰ অফ গাৰ্জেন তোমালোকৰ কোনটো মানে গাৰ্জেন হয় তোমাৰ দেউতা হয় মা হয় চ' তোমালোকে যোনটো হয় চিলেক্ট কৰি পেলাই তোমালোকৰ নামটো লিখি দিবা ঠিক আছে বাকী ৰিলেশ্যনটো দি দিবা মোবাইল নম্বৰটো ধুনীয়াকৈ দি দিবা বাকী এড্ৰেছটো তোমালোকে ভিলেজ টাউন চিটি যি হয় চ' ভিলেজত চিলেক্ট কৰি পেলাই ভিলেজখন লিখি দিবা তাৰপিছত ইয়াত তোমালোকৰ পিন নম্বৰটো ধুনীয়াকৈ দি দিবা
বাকী ইয়াত দেখাইছে ব্লক, চ' তোমালোকে ইয়াত ব্লকটো দি দিবা কোনটো ব্লক পৰে। তো তাৰপিছত বাকী তোমালোকৰ যোনটো পুলিচ ষ্টেচনখন হয়, চ' পুলিচ ষ্টেচনখন দি দিবা। বাকী ডিষ্ট্ৰিক্টটো দি দিবা ধুনীয়াকৈ। বাকী আধাৰ কাৰ্ডটোৰ নম্বৰটো তোমালোকে যিহেতু এবাৰ দিব লাগিব, চ' আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াত দি দিবা, ফিল কৰি দিবা। বাকী তোমালোকৰ ফৰ্মখনত ধুনীয়াকৈ ফিল কৰি দিবা। বাকী নেম অফ LOC তোমালোকে নেম অফ LOC তোমালোকে গুগলত চাৰ্চ কৰিবা, নেম অফ LOC বুলি চাৰ্চ কৰাৰ পিছত তোমালোকে ধুনীয়াকৈ যোনটো হয় তোমালোকৰ ডিষ্ট্ৰিক্টখনৰ নামটো দি পেলাই LOC নং বুলি চাৰ্চ কৰিবা, তোমালোকৰ আহি যাব, তোমালোকে ফিল কৰি দিবা। বাকী এডুকেশ্যনটো দেখা পাইছে নেম অফ ইনষ্টিটিউশ্যন ফ্ৰম হুইচ পাছ, তোমালোকে মানে কোনখন কলেজৰ পৰা বা হাই ছেকেণ্ডেৰীৰ পৰা পাছ কৰিছিলা সেই কলেজখন বা হাই ছেকেণ্ডেৰীখন নামটো লিখি দিবা। বাকী নেক্সট হৈছে লাষ্ট এক্সামিনেশ্যন, যোনটো দেখা পাইছে তোমালোকৰ যোনটো এক্সামিনেশ্যন লাষ্ট হৈছিলে। চ' লাষ্ট এক্সামিনেশ্যন তোমালোকে কেতিয়া পাছ কৰিছিলা, চ' 2026 চনত পাছ কৰিছিলা, চ' 26 চনটো দিবা। ইয়াত তোমালোকৰ ৰোল নম্বৰটো দিবা এইখিনিত। বাকী ইয়াত তোমালোকে ইনষ্টিটিউশ্যন কাৰেণ্টলি এনৰোল ইন, ইয়াত তোমালোকে কি কৰিব লাগিব জানানে, 3 নম্বৰ যোনটো দেখা পাইছা সেইটো তোমালোকৰ যোনখন এতিয়া কলেজত তোমালোকে নাম ভৰ্তি কৰিছা, চ' সেই কলেজখনৰ নামটো এইখিনি দি দিবা, ঠিক আছে। বাকী যি হয় তাৰপৰা নেম অফ ইউনিভাৰ্চিটি, কোনখন ইউনিভাৰ্চিটি হয়, চ' এয়া ইউনিভাৰ্চিটিখন ধুনীয়াকৈ ফিল কৰি দিবা, ঠিক আছে। বাকীটো চমত যোনটো ৰেজিষ্ট্ৰেশ্যন নম্বৰটো হয়, ত' ৰেজিষ্ট্ৰেশ্যন নম্বৰটো তোমালোকে ইয়াত ফিল কৰি দিবা। যিহেতু তোমালোকৰ অলৰেডি যদি এপ্লিকেশ্যন আছে, চ' এপ্লিকেশ্যনত দি দিবা। যদি কিবা বুজি নোপোৱা মোক কমেণ্ট ছেকশ্যনত জনাবা, মই ধুনীয়াকৈ বুজাই দিম, ঠিক আছে। বাকী এইটো চোৱা যোনটো দেখাইছা একাউণ্ট নং, তোমালোকে ইয়াত পোনপ্ৰথমে তোমালোকে যোনখন একাউণ্টৰ লগত তোমালোকে আধাৰ লগত লিংক হৈ আছে, চ' একাউণ্ট নম্বৰ সেইটো ধুনীয়াকৈ দি ল'বা। তোমালোকে অফিচিয়েল ৱেবছাইটটো চাই ল'বা, যিহেতু ভিডিঅ'টো গোটেইটো যদি চাই তেনেহ'লে তোমালোকে NPCI চাৰ্চ কৰাৰ পিছত তোমালোকৰ ধুনীয়াকৈ আহি যাব, তোমালোকে কোনটো লিংক আছে বেংক একাউণ্ট, চ' বেংক একাউণ্টখন ধুনীয়াকৈ দিবা। IFSC কোডটো যদি নাজানো তোমালোকে চাৰ্চ কৰিবা গুগলত গৈ পেলাই, যোনটো বেংক হয় বেংকটো চাৰ্চ কৰি পেলাই, যোনটো ব্ৰাঞ্চ হয় ব্ৰাঞ্চটো চাৰ্চ কৰিলে তোমালোকৰ IFSC কোডটো শ্ব' কৰিব, ঠিক আছে। বাকী তোমালোকৰ একাউণ্ট হোল্ডাৰ নেমটো ধুনীয়াকৈ দি দিবা, ফিল কৰিবা যেনেদৰে আছে বেংক পাছবুকখন চাই পেলাই। বাকী বেংক নেমটো ধুনীয়াকৈ দি দিবা। বেংক নেমটো তোমালোকে যেনেকৈ ধৰি মই কৈছোঁ, যদি SBI হয় তোমাৰ ধুনীয়াকৈ নামটো গোটেইটো লিখি দিবা, ঠিক আছে। বাকী ব্ৰাঞ্চটোৰ নাম লিখি দিবা, দি পেলাই তোমাৰ চিগনেচাৰ হেড অফ দ্য ইনষ্টিটিউশ্যন, তোমালোকৰ যোনটো প্ৰিন্সিপাল হয় প্ৰিন্সিপালে তোমালোকৰ ইয়াত চাইন মাৰিব, তোমালোকে ইয়াত একো নকৰিবা। বাকী চিগনেচাৰ যোনটো পেৰেণ্ট হয় গাৰ্জেন হয় তোমালোকৰ কোন দিছিলা, দেউতা বা মা, চ' ইয়াত তোমালোকৰ মা বা দেউতাই চাইনটো মাৰি দিব দিবা। বাকী তোমালোকৰ ইয়াত তোমালোকৰ নিজৰ চাইনটো মাৰি দিবা, ঠিক আছে। মাৰি দিয়াৰ পাছত তোমালোকৰ এই ফৰ্মখন তোমালোকে কেতিয়া জমা দিব দিয়ে কলেজত, তোমালোকে কলেজত জমা দি দিবা। আৰু তোমালোকে যদি কিবা বুজি নোপোৱা তো কমেণ্ট ছেকশ্যনত জনাবা, মই ধুনীয়াকৈ ভালকৈ কমেণ্টত ধুনীয়াকৈ বুজাই দিম, ঠিক আছে। ফৰ্মখন ধুনীয়াকৈ ভালদৰে চাই ল'বা, চাই লৈ পেলাই ধুনীয়াকৈ মানে কৰিবা, ভিডিঅ'টো মানে স্কিপ নকৰিবা, কাৰণ তোমালোকৰ এটা ভুলৰ কাৰণে তোমালোকৰ যোনটো নিযুত মইনা আঁচনি আৰু নিযুত বাবু আঁচনি, চ' তোমালোকে ধুনীয়াকৈ কমেণ্টত ধুনীয়াকৈ বুজাবা, মানে কৈ দিবা, মই ধুনীয়াকৈ বুজাই দিম, ঠিক আছে। আৰু ভিডিঅ'টো প্ৰথমে ধৰি শেষলৈ ধুনীয়াকৈ চাই ল'বা। প্ৰথমটোত নিযুত বাবু আঁচনি দিছোঁ, নেক্সট বাকী ছেকেণ্ড পাৰ্টটো তোমালোকৰ যোনবিলাকে মানে মইনা আঁচনি পাইছা, নিযুত মইনা আঁচনি, তোমালোকে সেই ভিডিঅ'টো এবাৰ ভালদৰে চাই ল'বা। যদি কিবা বুজি নোপোৱা তো কমেণ্টত জনাবা। যদি চেনেলটো নতুনভাৱে আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰিব নাপাহৰিবা, কাৰণ এনেধৰণৰ ইনফৰমেশ্যন এই চেনেলটোৰ পৰা তোমালোকে পাই থাকিবা। তো থেংক ইউ ফৰ ৱাটছিং।